Hi friends, welcome to our YouTube channel. Friends, মই বহুদিন আগতে এটা ল্যাপটপ অৰ্ডাৰ দিছিল যেটো আছিল Realme Book i3 তো সেই ল্যাপটপটো এতিয়া আহি গৈছে তো সেই ল্যাপটপটো এতিয়া আনবক্সিং কৰিবলৈ ওলাইছো তো ভিডিওটো শেষলৈ চাই থাকিব এতিয়া মই আনবক্সিং কৰিবলৈ আছো Realme Book Slim ল্যাপটপটো তো আপোনালোকে ভিডিওটো চাই দিয়ক তো এইটো ল্যাপটপ মই অলৰেডি আনবক্সিং কৰিছিলো কাৰণ ওপেন বক্স ডেলিভাৰী আছিল তো এইকাৰণে ডেলিভাৰী বয়জনে আনবক্সিং কৰি দিছিল তো মই এতিয়া আপোনালোকক খুলি পেলাই দেখুৱাই আছো তো এইটো এটা ল্যাপটপ তো মই ল্যাপটপটো এতিয়া সাইডত দেখুৱাই থৈ দি আছো তো ইয়াত কি আছে চাই আছো ইয়াত আছে টাইপ সি কেবল তাৰপিছত ইয়াত আছে চাৰ্জাৰ যেটো এডাপ্টাৰ হয় আৰু ইয়াত আছে ইউজাৰ মেনুৱেল Realme তো কিনে আছে তো মই ইচ্ছা আপোনাক ল্যাপটপটো দেখুৱাই আছো তো গাইস মই এতিয়া এই ল্যাপটপটো এখন হাতেৰে ওপেন কৰিবলৈ ট্ৰাই কৰিম তো এখন হাতেৰে ইজিলি ওপেন হৈ যাব তো যেতিয়া আপোনাক নতুনকৈ ট্ৰাই কৰিব তো আপোনালোকে দুখন হাত ব্যৱহাৰ কৰিব লাগিব যে মই এতিয়া বহুবাৰ ট্ৰাই কৰিছো তো সেই কাৰণে এখন হাতেৰে হৈছে আৰু ইয়াত যেটো বেন ডাইৰেক্টলি 180 ডিগ্ৰী লৈ কৰিব নোৱাৰে অলপমান থাকিব আৰু বাকি এনেকুৱা অলপ কৰিব লাগে তো মই এতিয়া আপোনালোকক দেখুৱাইছো ইয়াৰ যেটো বুটিং টাইম আছে কিমান ফাস্ট হয় তো মই জাস্ট প্ৰেছ কৰিম ইয়াত পাৱাৰ বাটনটো তো আপোনালোকে চাব পাৰে ইয়াৰ বুটিং টাইমটো কিমান জলদি ইয়াত কাৰণ ইয়াত লাগি আছে 256 GB ৰ SSD যাৰ ফলত ইয়াৰ যেটো বুটিং টাইম হয় আপোনালোকে ফলকান্তে ল্যাপটপটো ওপেন কৰি দিব তো ইয়াত মই এতিয়া আপোনালোকক স্পেসিফিকেশনখিনি দেখুৱাই আছো And ইয়াত আপোনালোকে আউট অফ দা বক্স আপোনালোকে উইন্ডোজ 10 পাব আৰু কেইদিনমান ইউজ কৰাৰ পিছত আপোনালোকে ইয়াত উইন্ডোজ 11 আপডেট পাই যাব মই অলৰেডি পাই গৈছো মই এতিয়া আপডেট দি দিছো বৰ্তমান আপডেট হৈ আছে তো আপডেট হলে আপোনালোকক দেখুৱাই দিম তো গাইস ইয়াত লাগি আছে 8GB RAM আৰু 256GB SSD and ইয়াত আপোনালোকক বেক সাইডে আপোনালোকক দেখুৱাই আছো এতিয়া তো ইয়াত আপোনালোকে বেক সাইডে দেখা পাইছে যেটো হল Intel Core i3 ইয়াত এটো হল প্ৰসেসৰ 11 জেনাৰেশনৰ তাৰপিছত ইয়াৰ Realme লোগোটো ইয়াত লাগি আছে তাৰপিছত ইয়াত আপোনালোকে আউট অফ দা বক্স উইন্ডোজ 10 আপোনালোকে পাই যাব তাৰ উপৰি ইয়াত আপোনালোকে এখন দেখিছে এজন কুলাৰ যেটো ল্যাপটপটো হিটিংৰ পৰা ৰক্ষা কৰিবলৈ এটো কুলাৰ দিয়া হৈছে আৰু ইয়াত আপোনালোকে লেফট সাইডে এটা স্পিকাৰ দেখা পাইছে আৰু ৰাইট সাইডে এটা স্পিকাৰ এটো হৰমনৰ যেটো স্পিকাৰ হয় এটো স্পিকাৰ মই এতিয়া আপোনালোকক দেখুৱাম ইয়াৰ স্পিকাৰৰ যেটো কোৱালিটি হয় এটো আপোনালোকক দেখুৱাম তো এইটো আছে ল্যাপটপ একৰ ভাল তো फ्रेंड्स এতিয়া মই আপোনালোকক এটা সং প্লে কৰি শুনাই আছো ইয়াৰ যেটো স্পিকাৰৰ যেটো সাউন্ড হয় মই এটো আপোনালোকক এতিয়া শুনাই আছো তো এটা মিউজিক আপোনালোকক প্লে কৰি দেখুৱাই আছো তো फ्रेंड्स ইয়াত যেটো স্পিকাৰ লাগি আছে এইটো সাইডে লাগি আছে লেফট সাইডে এটা ৰাইট সাইডে এটা फ्रेंड्स ইয়াত এটা ব্যাকলাইট কিবোৰ্ড আপোনালোকে ইয়াত দেখা পাব তো মই এতিয়া ব্যাকলাইট কিবোৰ্ডটো যদি আপোনালোকে ৰাতি কাম কৰে তেতিয়া আপোনালোকে এই ব্যাকলাইট কিবোৰ্ডটো অন কৰি আপুনি ইয়াত কাম কৰিব পাৰিব ইয়াত আপোনালোকে যেটো কিবোৰ্ড ইয়াত দেখুৱা হৈছে সেইটো ফুল সাইজ কিবোৰ্ড ইয়াত দিয়া নাই অলপমান স্লাইড অলপমান বাকিখিনি ইয়াত কিবোৰ্ড আপোনালোকে পাই যাব আৰু ইয়াত মই এতিয়া টাইপ কৰি দেখুৱাই আছো ইয়াত যেটো কিবোৰ্ডটো মই স্পেশালি মোৰ বহুত ভাল লাগিছে কিবোৰ্ডটো তো জি মানে বহুত ফাস্ট হয় টাইপ কৰিলে তো মই এতিয়ালৈ 5 দিন হৈছে তো ল্যাপটপ আনাৰ তো 5 দিনত মই এটো টাইপিং স্পিড ভাল পাইছো প্লাস ইয়াৰ যেটো স্পিকাৰ আছে স্পিকাৰটো ভাল পাইছো আৰু ডিসপ্লে কোৱালিটিটো ভাল আছে এটো আপোনালোকে ভিডিও চালে আপোনালোকে গম পাব আৰু যে যেটো ইয়াত 14 ইঞ্চৰ আপোনালোকে LED ইয়াত ডিসপ্লে আপোনালোকে পাই যাব
আৰু এইটো লেপটপ সেইসকল লোকৰ বাবে হয় যিসকল লোকে জেনেৰেল অফিচ ৱৰ্ক আপোনালোকে কৰিব বিচাৰে সেইসকল লোকৰ বাবে এইটো লেপটপ হয় জেনেৰেলি ইয়াত আপোনাৰ ল' গ্ৰাফিক্সতো আপোনালোকে ইয়াত গেম আপোনালোকে উপভোগ কৰিব পাৰে যদি আপোনালোকে হাই গ্ৰাফিক্সৰ গেম ইয়াত উপভোগ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে i5 যিটো ভেৰিয়েণ্ট আছে সেইটো ল'ব পাৰে তো সেইটোত আপোনালোকে পাৰিব এইটো হ'ল i3 11th জেনেৰেশ্যনৰ যিটো প্ৰচেছৰ লাগিছে তাৰ কাৰণে আপোনালোকে ইয়াত ল' গ্ৰাফিক্সত আপোনালোকে যদি গেম খেলিব বিচাৰে তেতিয়া পাৰিব আৰু ইয়াত আপোনালোকে এডিটিংও কৰিব পাৰিব আপোনালোকে কম ৰেজলিউশ্যনত তো এই ভিডিঅ'টোত এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব তো লগ পাম অন্য এটা ভিডিঅ'লৈ